20 বিশ্বকাপৰ খিতাপ সাখৰুদ্ধকৰ মেচত দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে 7 ৰাণৰ জয় মেন ইন ব্লু টিম ইণ্ডিয়াৰ জয়ৰ পিছতে নিহা পতাকা আতজবাজি ফুটাই সমৰ্থকৰ হৰফুল্লা টিম ইণ্ডিয়া টি20ৰ পৰা অবসৰ ঘোষণা ৰোহিত শৰ্মা আৰু বিৰাট কোহলিৰ টি20 বিশ্বকাপৰ খিতাপ জয়ৰ পিছতে ঘোষণা দুই মহাৰথীৰ চলিত ছিজনতো ফৰ্মহীনতাত ভোগা বিৰাট কোহলিয়ে ফাইনেলত দেখুৱালে বেটিং বিক্ৰম T20 বিশ্বকাপৰ ফাইনেলত উজ্জ্বলি উঠিল কিং কোহলি 59টা বলত 76 ৰাণৰ দৰ্শনীয় ইনিংছ খেলি বিৰাট কোহলি আজুৰি আনিলে মেন অফ দ্য মেচৰ খিতাপ দমনীয় প্ৰদৰ্শনেৰে টুৰ্ণামেণ্টৰ শ্ৰেষ্ঠ বিবেচিত হ'ল জসপ্ৰীত বুমৰাহ ইউৰোকাপত যোৱাবাৰ চেম্পিয়ন ইটালীৰ পৰাজয়ৰ কোৱাৰ্টাৰত প্ৰৱেশ আয়োজক জাৰ্মানীৰ ৰাউণ্ড অফ 16ৰ প্ৰথম খেলত ছুইজাৰলেণ্ডে এই দৃশ্য 2-0 গলত প্ৰস্ত কৰিছে ইটালীক আনখন খেলত ডেনমাৰ্কৰ বিৰুদ্ধে প্ৰত্যাশিত বিজয় আজুৰি আনিলে জাৰ্মানীয়ে বছৰ বছৰ ধৰি একো কৰিব নোৱাৰা মেয়ৰ মৃগেন শৰণীয়াৰ ধুমাহৰ ডেডলাইন অভিযন্তাক 45 দিনৰ ভিতৰত মহানগৰ বিধ্বস্ত বাট পথ নিৰ্মাণৰ নিৰ্দেশ GMCৰ ব্যস্ত স্থানত ঘোষণা কৰা হ'ব নো ভেণ্ডিং জ'ন নলা নিষ্কাশনৰ বাবে ক্ৰয় কৰিব 7খন সৰু ছুপাৰ চাকা ৰাজ্যত ধাৰাবাহিকভাৱে সংঘটিত হৈছে যুৱতী কিশোৰী নিৰ্যাতনৰ ঘটনা বাইহাটাত পিতৃক প্ৰহাৰ কৰি কণমানি কিশোৰীক ঘৰৰ পৰা উঠাই নি যৌন নিৰ্যাতনৰ চেষ্টা বিশেষ সম্প্ৰদায়ৰ দুই লম্পটৰ ইটোৰ পিছত সিটো যৌন নিৰ্যাতনৰ ঘটনাক লৈ উত্তাল ঢেকীয়াজুলি বিহুৰ পিছত এইবাৰ ঝুমুৰ নৃত্যৰ বিশ্ব অভিলেখ গঢ়াৰ লক্ষ্য ৰাজ্য চৰকাৰৰ অক্টোবৰ নৱেম্বৰত সৰু সজাত অনুষ্ঠিত হ'ব ঝুমুৰ নৃত্যৰ বিশ্ব অভিলেখ অনুষ্ঠান প্ৰতিটো সমষ্টিতে হ'ব ঝুমুৰৰ প্ৰশিক্ষণ শ্ৰম মন্ত্ৰী সঞ্জয় কিষাণৰ ঘোষণাৰ পিছতে চৰকাৰ সিদ্ধান্তক আদৰণি আগচা পুৰা নীতি গেলেংকাৰীত বৰ্তমান জেলতে থাকিব লাগিব দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল CBIৰ গোচৰত পুনৰ 12 জুলাইলৈ কেজৰিৱালক ন্যায়িক জিমালৈ প্ৰেৰণ 3 দিনৰ CBI জিমাৰ ম্যাদ উকলাৰ পিছত শনিবাৰে আদালতত হাজিৰ কৰাইছিল কেজৰিৱালক CBIৰ তদন্তত কেজৰিৱালে সহযোগ নকৰাৰ অভিযোগ নিজৰ প্ৰশ্নকাকত ফাদিল কাণ্ডত ঝাৰখণ্ডৰ হাজাৰীবাগৰ এজন সাংবাদিকক গ্ৰেপ্তাৰ জামালুদ্দিন নামৰ সাংবাদিকক গ্ৰেপ্তাৰ কৰাৰ লগতে গুজৰাটৰ 7টা স্থানত CBIৰ অভিযান শুকুৰবাৰে CBIয়ে গ্ৰেপ্তাৰ কৰিছিল হাজাৰীবাগৰ এখন বিদ্যালয়ৰ অধ্যক্ষ উপাধ্যক্ষ ধাৰাষাৰ বৰষুণৰ পিছতে উত্তৰাখণ্ডৰ হৰিদ্বাৰৰ জলপ্ৰলয় ফেনে ফুটুকাৰে বাঢ়ি অহা গংগা নৈ উটি গ'ল পাৰতে ৰখাই থোৱা প্ৰায় 100টা বাহন সৌভাগ্যক্ৰমে পৰ্যন্ত হতাহত হোৱা নাই কোনো লোক গংগাৰ পাৰত আৰক্ষী প্ৰশাসনৰ সতৰ্কতা জাৰি হেডলাইনছ আগবঢ়াইছে ৰয়েল গ্লোবেল ইউনিভাৰ্চিটি পঢ়িব অসম বাঢ়িব অসম